Hello guys, মই আজি চানমাৰীত আছো আপোনাৰ চানমাৰী ব্ৰিজৰ অলপ ওচৰতে আৰু ইয়াতে এটা লাইক ৰেষ্টুৰেণ্ট এখন আছে বহুত ধুনীয়া ৰেষ্টুৰেণ্ট আপোনালোকক মই দেখাব পাৰিম এতিয়া ৰেষ্টুৰেণ্টখনৰ নাম হ'ল ৰেগেলিয়া কৰ্ণাৰ এণ্ড অ'কে মই আপোনাক এতিয়া দেখাম মই ৰেষ্টুৰেণ্টখন আপোনালোকে চাব পাৰে আৰু লোকেশ্যনটো আপোনাৰ হেয়াত হয় চানমাৰী ব্ৰিজৰ পৰা অলপ আহিব লাগিব আপুনি অনুৰাধা ছাইডত এণ্ড তাতে আপুনি কি বুলি কয় এইটো মানে ৰেষ্টুৰেণ্টটো মানে পাই যাব অ'কে ফ্ৰেণ্ডছ মই আৰু গোটেই লাইক হোটেলখন চৰি ৰেষ্টুৰেণ্টখন মই গোটেইখিনি আপোনাক টুৰ এটা দি আছোঁ জাষ্ট লাইক সৰু সুৰাকৈ চাই ল'ব আপুনি ইফালে চাব এইবিলাক লাইক আৰ্ট ৱৰ্কছ হয় অলপ চাই ল'ব এইবিলাক চব লাইক আমাৰ প্ৰাইম মিনিষ্টাৰ্ছ অফ ইণ্ডিয়া লাইক ডিজ আৰ প্ৰেচিডেণ্টছ অফ ইণ্ডিয়া চব আৰ্ট ৱৰ্ক কৰিছে বহুত সুন্দৰকৈ কৰিছে আপোনালোক চাব চকীত বহুত ধুনীয়াকৈ লাইক মাইকেল জেকচনৰ ফটো লগোৱা আছে লাইক অল দ্য ষ্টাৰ্ছ অফ বলিউড এণ্ড হলিউড টু চাই ল'ব পাৰে আপোনালোকে গোটেই অসমৰ মানে থলুৱা খেলবোৰ যোনবিলাক আছে যোনবিলাক অসমৰ ল'ৰা ছোৱালী খেলি ডাঙৰ হৈছে সেইখিনি চাব পাৰে আপোনালোকে বহুত ধুনীয়াকৈ লাইক ক্ৰিয়েট কৰিছে এইখন মেনু হয় আপোনালোকে চাব পাৰে ৰেগেলিয়া কৰ্ণাৰৰ মেনু হয় ইয়াতে ম'ম' চাওমিন ৰোলছ ফ্ৰাইড ৰাইচ তন্দুৰী চুপ লাইক অলম'ষ্ট এভৰি আইটেমে পাব আপুনি আৰু ইয়াতে বিৰিয়ানীও পাই যাব আপুনি বিৰিয়ানী আপোনাৰ ইয়াতে হান্দি বিৰিয়ানী বুলি আছে সেই বিৰিয়ানীও পাই যাব আপুনি ৰাইট গাইজ এতিয়া আমাৰ খানাটো আহি গৈছে এইটো ময়ে খাম বাৰু আৰু মোৰ ফ্ৰেণ্ড এজন আছে ফ্ৰেণ্ডে খাব চাওমিন লাইক ইট লুক্স ৰিয়েলি ভেৰি টেষ্টি এণ্ড দ্য চাওমিন ইজ অলছ' লাইক লুক্স ভেৰি টেষ্টি আই হোপ টেষ্ট বহুত বেছি ভাল হ'ব বিকজ মই আগতেও খাইছোঁ ইয়াতে মোৰ বহুত এক্সপেৰিয়েঞ্চ আছে ইয়াতে চ' দিছ ইজ মাই ফাৰ্ষ্ট ব্লগ চ' মই সেইকাৰণে ইয়াতে মই ট্ৰাই কৰিছোঁ কৰিবৰ কাৰণে এণ্ড ইটছ এ ৰিয়েলি ভেৰি বিউটিফুল প্লেচ আপোনালোকে লাইক আহি পিনে ভিজিট কৰিব এণ্ড আই হোপ লাইক আপোনালোকে মানে বহুত মানে ভাল পাব ইয়াতে আহি পিনে আপোনালোকে চাবই পাৰে বহুত বেছি ধুনীয়া হয় মানে জেগাটো ইণ্টেৰিয়ৰ চাই লওক আপোনালোকে বহুত বেছি টুৰ বহুত বেছি ধুনীয়া হয় লাইক আপোনালোকে টাইম স্পেণ্ড কৰিব পাৰে ইয়াতে ইভিনিং চিল আউট কৰিব পাৰে আৰু এণ্ড প্লাছ ফ্ৰেণ্ডছবিলাকৰ লগত আহিব পাৰে আপোনাৰ ফেমিলিৰ লগত আহিব পাৰে ইভেন আপোনালোকৰ ইয়াতে বুকিঙো হ'ব বাৰ্থডে পাৰ্টিৰ কাৰণে বহুত বেছি মানে আপোনালোকৰ ভাল হ'ব ইয়াতে লাইক আৰু মেম আপোনালোকে আই থিংক ইয়াতে বাৰ্থডে প্ৰি বাৰ্থডে মানে পাৰ্টিও সেয়া কৰিব এৰেঞ্জ কৰে ন অ'কে অ'কে ঠিক আছে হেল্ল' ভিউৱাৰ্ছ এতিয়া মই আপোনাৰ ৰেগেলিয়া যোনখন আপোনাৰ ৰেষ্টুৰেণ্ট আছে সেইখনৰ মই অ'নাৰৰ লগত আপোনালোক জাষ্ট অলপ কথা পাতাই দি আছোঁ আপুনি মানে শুনিব অ'কে হাই মেডাম অ'কে আপোনাৰ নামটো মোৰ নাম স্বীতি খানিকা অ'কে চ' আপোনাৰ ৰেষ্টুৰেণ্টৰ বিষয়ে অলপ ক'ব মই এইখন ৰেষ্টুৰেণ্ট লাষ্ট ইয়েৰ খুলিছোঁ তাৰ আগতেও আছিলে কিন্তু মই হেণ্ড অভাৰ লাষ্ট ইয়েৰৰ পৰা কৰিছোঁ অ'কে ঠিক আছে ভেৰি গুড আৰু আপুনি ইয়াতে থাকে গুৱাহাটীৰে হয় এনে আপোনালোকৰ ৰেষ্টুৰেণ্টৰ এনে ধৰক আপোনাৰ যোনটো আপোনাৰ আইটেম মেইন যোনবিলাক আইটেম আছে সেই আইটেম দুটামান কৈ দিব মেইনলি আমি চাইনিজ আইটেমেৰে আৰম্ভ কৰিছোঁ চাইনিজ আইটেমে মানুহে বেছিকৈ মানে ভাল পায় কিন্তু এতিয়া আমাৰ ইণ্ডিয়ানো পায় ইয়াতে অ'কে আৰু এটা কথা সোধোঁ আপোনাৰ এতিয়া যে
যেহেতু এতিয়া মানে লকডাউন হল বহুদিন বন্ধ আছিল সো এটা কেনকা মানে এটা কেনকা আপনি মানে লাইক কাস্টমার্স কেনকা পাইছে এটা আহিছে রে আগৰ নিচিনা হৈছে না আগৰ নিচিনাটো নাই হোৱা ডেফিনেটলি কিন্তু কি হৈছে আমি 15th আগষ্টৰ পিছৰ পৰা আমি খুলিছোঁ 15 আগষ্টৰ পৰা হয় তাৰ আগত মানে অন এণ্ড অফ হৈ আছেতো এবাৰ বাওঁফাল সোঁফাল সেইকাৰণে তেতিয়া খোলা নাই আৰু 15th আগষ্টৰ পাছৰ পৰা আমি খুলিছোঁ লাহে লাহে আহিব ধৰিছে আৰু কিন্তু ভেৰি শ্ল' ওকে থ্যাংক ইউ ম্যাডাম ভাল লাগিল আর আপনার রেস্টুরেন্ট মানে আর যাতে আমার ভিউয়ার্স আহে এই রেস্টুরেন্ট আপনার মানে কোথায় আগতে যে কি বলে কয় চানমারে আপনার ফ্লাইওভার যখন আছে ক্রস করে পিনে আহিব অনুরাধার ফালে আহিব অল্প আহিলে আপনি মানে দেখা পাই যাব এন্ড আহি পিনে মেমক লগ করব ঠিক আছে।